শ্ৰীমন্ত শংকৰ সৰ্ব গুণা কৰ যা কেৰি নাহিকে উপাম তোহাৰী চৰণ ৰেণুকত কৌতি বাৰ এক কৰোষ প্ৰণাম বাৰ এক কৰোষ প্ৰণাম। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অমৰ সৃষ্টি ভাওনা আৰু এই ভাওনা সংস্কৃতিক জীপাল কৰি ৰাখিছে 226 বছৰ ধৰি জামুগুৰি হাটৰ ৰাইজে। এক অনন্য অনবদ্য এক অনুষ্ঠান যি একক আৰু অনন্য এই নাট্য সংস্কৃতিৰ এক পৰম্পৰা। সেই পৰম্পৰা 226 বছৰ ধৰি জামুগুৰি হাটৰ ৰাইজে অক্ষুণ্ণ ৰাখিছে আৰু এইবাৰ আজি ভাওনা সমাৰোহ আৰু এই বাৰেচহৰীয়া ভাওনাৰ আজি প্ৰথমটো দিনৰ প্ৰথমটো কাৰ্যসূচী বৰ্ণাঢ্য বাৰে বৰণীয়া ধৰ্মীয় সাংস্কৃতিক শোভাযাত্ৰা। আৰু এই ধৰ্মীয় বৰ্ণাঢ্য বাৰে বৰণীয়া সাংস্কৃতিক শোভাযাত্ৰা বাৰভগীয়া নামঘৰৰ পৰা গুণমালা পুথি আসনত লৈ প্ৰতিষ্ঠা কৰা হৈছে। আৰু এই গুণমালা পুথি আমি দেখুৱাইছোঁ গৰুৰ সদৃশ যি গৰুৰৰ যি মূৰ্তি আৰু সেয়ালৈ যি বাহন পুষ্পসজ্জিত বাহন আৰু এই পুষ্পসজ্জিত বাহনত গুণমালা পুথি লৈ শোভাযাত্ৰা উলিওৱা হৈছে। আৰু জামুগুৰি হাটৰ ৰাজপথ আজি পূৰ্ণ তীৰ্থলৈ পৰিগণিত হৈছে। ভাওনাৰ কিছু দৃশ্যাংশ আৰু এইধৰণে ব্ৰহ্মা বিষ্ণু মহেশ্বৰৰ যি দৃশ্যাংশ এইধৰণেই দেখা পোৱা গৈছে। সকলো পুৰুষ মহিলা আবাল বৃদ্ধ সকলো ওলাই আহিছে এই বাৰেচহৰীয়া ভাওনাথলীলৈকে। আৰু বাৰভগীয়া যি নামঘৰ সেই নামঘৰৰ পৰা মূল পকামুৰা পথাৰলৈকে এই শোভাযাত্ৰা। আৰু ইতিমধ্যে যথেষ্ট সংখ্যক হাজাৰ হাজাৰ লোক ওলাই আহিছে আৰু সকলোৱে এই পকামুৰা পথাৰলৈকে এই সাংস্কৃতিক বৰ্ণাঢ্য শোভাযাত্ৰাত ওলাই অহা পৰিলক্ষিত হৈছে। আৰু আমি দেখুৱাইছোঁ এয়া চাহ জনগোষ্ঠীৰ লোকসকলৰ যি ছাত্ৰী নৃত্য, এই ছাত্ৰী নৃত্যৰ দৃশ্যাংশ। আচলতে প্ৰতিটো ভাষা ভাষী জনগোষ্ঠীৰ লোকে অংশগ্ৰহণ কৰিছে। আন এটা দেখুৱাইছোঁ ৰাজস্থানী লোকসকলৰ এই অনুষ্ঠান। এবাৰ আজি কিছুদিন পিছতে বাপতি সাহোন ৰঙালী বিহু আৰু এই বিহুৰ যি বৰ্ণিল ৰূপ আৰু বিহুৰ অনুষ্ঠান দেখুৱাইছোঁ। বড়ো জনগোষ্ঠীৰ বাগৰুম্বা নৃত্য গীতৰ অনুষ্ঠান। চাহ জনগোষ্ঠীৰ লোকসকলৰ বাদলৰ শব্দত এতিয়া ৰজন জনাই গৈছে আকাশ পতা। এইদৰেই জামুগুৰি হাটৰ বাটে পথে এতিয়া বৰ্ণাঢ্য সাংস্কৃতিক
ইসলাম ধর্মাবলম্বী লোকসকলে প্রতি বছরে বারেচহরিয়া ভাওনাত বিশেষ ভূমিকা গ্রহণ করে আইছে। বারেচহরিয়া ভাওনার যে খোলা, সেই খোলা তুলিটো তেওঁলোকে অংশগ্রহণ করে আইছে। ইসলাম ধর্মাবলম্বী লোকসকলে প্রতি বছরে প্রতিবারে এই ভাওনাত এক বিশেষ সহযোগিতা আগবায় ভাওনার খোলা নির্মাণের পর আরম্ভ করে ভাওনালে আমি বারেচহরিয়া ভাওনাক লৈ অতিশয় গৌরবান্বিত। আমি ধর্মন মুসলমান হলেও আমার সংস্কৃতি অসমীয়া। আমি এই 226 বছরিয়া ভাওনা ভাগর প্রথম রঘুদলনী বাকরিত আরম্ভনি আরম্ভ হওয়ার দিনরে পরাই আমি এই ভাওনার লগত সহযোগ করে আহিছো। আমি কোনো বিভেদ নোহাকৈ আমি এই বারেচহরিয়া ভাওনাত অংশ গ্রহণ করিবার বাবে করিব পরাটো আমার বাবে অতি গৌরবর কথা। আপনাদের শোভাযাত্রা অংশগ্রহণ করেছে আর যেটা খোলা নির্মাণতো আপনাদের সম্পূর্ণরূপে বা খের গুটার পর আরম্ভ করে সকল করে আর ভাওনার কেদিন কি ভূমিকা? আমি ভাওনা কেদিন অংশগ্রহণ করিম, আমার খোলা নাই, এবার লওয়া নাই, আমি ভবিষ্যতে খোলা লওয়ার চেষ্টা করিম, নিশ্চয় দিম বলে আমার ভাওনা মহোৎসবর কমিটিয়ে কইছে। আমি ভবিষ্যতে আমি খোলা লওয়ার চেষ্টা করিম। আমি সমগ্র থলুয়া মুসলিম রাইজে এই ভাওনাত আটাইকেদিন আমি সহযোগ করে থাকিম।